নমস্কাৰ বন্ধু-বান্ধৱী আৰু ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছো। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি মই ইংলিছ গ্ৰামাৰৰ প্ৰিপজিশ্যন লৈ আহিছো। সকলো প্ৰিপজিশ্যনৰ সমাধান তোমালোকক মই আজি দেখুৱাই দিম। তোমালোকে কি প্ৰিপজিশ্যন ক'ত বহে সকলোখিনি তোমালোকক A to Z মই বুজাই দিম আৰু লিখাই দিম। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো শেষলৈকে চাই যাবা, স্কিপ নকৰিবা। যোনসকল ছাত্ৰ-ছাত্ৰীয়ে 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে আজি এইটো ভিডিঅ' আনিছো বিশেষকৈ। গতিকে তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটো নতুনকৈ আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ। আৰু নিশ্চয়কৈ ভিডিঅ' লাইক এটা কৰি দিবা, নিজৰ বন্ধু-বান্ধৱীক লিংকটো শ্বেয়াৰ কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি মোৰ লগত কিবা কিবি পোনপটীয়াকৈ কথা পাতিব বিচাৰা তেনেহ'লে মোৰ ইনষ্টাগ্ৰামত তোমালোকে ফ'ল' কৰিবা। মই দি দিয়া আছে তোমালোকে দেখিছা। মই আৰু ডেছক্ৰিপশ্যনতো তোমালোকৰ লিংকটো দি থোৱা আছে আৰু তোমালোকে ফেচবুক পেজটো লাইক কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট কুৱেশ্যন তোমালোকক মই ক'ব ওলাইছোঁ। ফাৰ্ষ্ট কুৱেশ্যন তোমালোকৰ 2000 চনত আহিছিলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। তো তোমালোকক মই 2000 চনৰ পৰা দিছোঁ। প্ৰথম তোমালোকে চাবা, হি উইল কাম হিয়েৰ ডেছ এ উইক। হি উইল কাম হিয়েৰ ডেছ এ উইক। তো ডেছৰ ঠাইত তোমালোকৰ কি হ'ব? তোমালোকৰ ডেছৰ ঠাইত ফৰ বা আফটাৰ হ'ব। গোটেই বাক্যশাৰী কৈ দিছোঁ। হি উইল কাম হিয়েৰ ফৰ এ উইক, আফটাৰ এ উইক। তো 2 নম্বৰ কুৱেশ্যনটো হ'ল, I was speaking ডেছ এ ফ্ৰেণ্ড। তো ইয়াৰ এনচাৰটো হ'ব টু বহিব ইয়াত। তো বাক্যশাৰী কি হ'ব? I was speaking এ ফ্ৰেণ্ড। চিটো তোমালোকৰ মাজলৈ আহিছে। চিটো ইয়াত কৈছে যে উই আৰ নট ইণ্টাৰেষ্টেড ডেছ ইয়ৰ ষ্টৰি। তো ইণ্টাৰেষ্টেড তোমালোকৰ হ'লে তোমালোকৰ সদায় ইন বহে। তো এইটো কি হ'ব? উই আৰ নট ইণ্টাৰেষ্টেড ইন ইয়ৰ ষ্টৰি। নেক্সটটো হ'ল, দ্য পুলিচ ৰেন ডেছ দ্য থিফ। থিফ মানে চোৰ। দ্য পুলিচ ৰেন ডেছ দ্য থিফ। ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ আফটাৰ। দ্য পুলিচ ৰেন আফটাৰ দ্য থিফ। 3 নম্বৰ কুৱেশ্যনটো আহিলে, উই শ্বেল বি বেক ডেছ 4 o'clock। ইয়াৰ এনচাৰটো তোমালোকৰ বাই হ'ব, বাই বহিব। তোমালোকক মই বাক্যশাৰী কৈ দিছোঁ, উই শ্বেল বি বেক বাই 4 o'clock। তোমালোকে এইটো চাগে নিশ্চয়কৈ আগৰ পৰা পাই আহিছা, গতিকে তোমালোকে এইটো ভালদৰে চাই ল'বা। এইটো তোমালোকৰ আগৰ পৰৱৰ্তী ক্লাছসমূহতো এইটো আছিলে কুৱেশ্যনটো। তোমালোকে ভালদৰে চাবা এইটো। এইবাৰ তোমালোকৰ মাজলৈ মই 2001 চনত অহা প্ৰিপজিশ্যনখিনি তোমালোকক ক'ম মই। তো 1 নম্বৰ তোমালোকে চাবা, হি ইজ ডেছ দ্য ৱে টু দেলহি। হি ইজ ডেছ দ্য ৱে টু দেলহি। তো ইয়াৰ এনচাৰ তোমালোকে কি হ'ব? এনচাৰ তোমালোকৰ অন বহিব। বাক্যশাৰী হ'ব, হি ইজ অন দ্য ৱে টু দেলহি। 2 নম্বৰ কুৱেশ্যন তোমালোকৰ হ'ব, দ্য ফুড ইজ নট ডেছ মাই টেষ্ট। তো ইয়াৰ এনচাৰ তোমালোকে কি হ'ব? এনচাৰ তোমালোকৰ 2 হ'ব। বাক্যশাৰী হ'ব, দ্য ফুড ইজ নট ডেছ মাই টেষ্ট। তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এটা কমেণ্ট কৰি জনাবা, তোমালোকক মই মানে এই কুৱেশ্যনখিনি দাগ মাৰি মাৰি দেখুৱাম নে নাই, তোমালোকক এনেকৈ দেখুৱালে তোমালোকে বুজি পাবা। তোমালোকে নিশ্চয়কৈ মোক কমেণ্ট কৰি জনাবা। যদিহে তোমালোকে এনেকৈ বুজি পোৱা তেনেহ'লে মই তোমালোকক নেক্সট ভিডিঅ'ৰ পৰা তোমালোকক মই মাৰ্কাৰ লৈ ইয়াত বুজাই দিম। তো তোমালোকে কমেণ্ট কৰিবা। যি কি নহয় কুৱেশ্যনটো কৈছোঁ তোমালোকক। 3 নম্বৰ কুৱেশ্যন তোমালোকে চাবা, হি ইজ প্লেয়িং ডেছ এ ভায়লিন। চি ইজ প্লেয়িং ডেছ এ ভায়লিন। তো ইয়াৰ এনচাৰটো হ'ব অন। চি ইজ প্লেয়িং অন এ ভায়লিন। 2 নম্বৰ তোমালোকে কুৱেশ্যনটো চাবা, I am confident ডেছ ছাকচেছ। I am confident ডেছ ছাকচেছ। তো ইয়াৰ এনচাৰটো তোমালোকৰ কি হ'ব? এনচাৰটো তোমালোকৰ অফ বহিব। কনফিডেণ্ট হ'লে তোমালোকৰ অফ বহে। তো I am confident of success। 3 নম্বৰ কুৱেশ্যনটো তোমালোকৰ কি হ'ব? দ্য লিটল গাৰ্ল ইজ প্লিজড ডেছ হাৰ নিউ ড্ৰেছ। দ্য লিটল গাৰ্ল ইজ প্লিজড ডেছ হাৰ নিউ ড্ৰেছ। তো ইয়াৰ এনচাৰটো তোমালোকৰ উইথ বহিব। বাক্যশাৰী হ'ব, দ্য লিটল গাৰ্ল ইজ প্লিজ উইথ হাৰ নিউ ড্ৰেছ। নেক্সট কুৱেশ্যন তোমালোকৰ আহিছে, F নম্বৰ কুৱেশ্যন তোমালোকে চাবা, দ্য এক্সামিনেশ্যন ইজ ডেছ হেণ্ড। দ্য এক্সামিনেশ্যন ইজ হেণ্ড। ইয়াৰ এনচাৰটো তোমালোকৰ ডেছৰ ঠাইত বহিব, এট বহিব। দ্য এক্সামিনেশ্যন ইজ এট হেণ্ড। নেক্সট কুৱেশ্যন তোমালোকে চাবা, এইবাৰ তোমালোকৰ মাজলৈ মই 2002 চনত অহা কুৱেশ্যন পেপাৰখনৰ কিছুমান প্ৰিপজিশ্যন তোমালোকক ক'ব ওলাইছোঁ। 1 নম্বৰটো তোমালোকে চাবা, হি ইজ ডেছ ৱৰ্ক নাও। হি ইজ ডেছ ৱৰ্ক নাও। ইয়াৰ এনচাৰটো তোমালোকৰ এট বহিব। হি ইজ এট ৱৰ্ক নাও হ'ব।
আৰু তোমালোকক মই এইখিনি যিখিনি প্ৰিপজিশ্যন তোমালোকক দিছোঁ ইয়াৰ ভিতৰত তোমালোকৰ পৰীক্ষাত আহিব তো তোমালোকে এইখিনি ভালদৰে চাই ল'বা নেক্সটটো হ'ল বি নম্বৰটো আহিলে ইউ মাষ্ট চাফাৰ ডেছ ইয়ৰ মিছডিডছ তো ইয়াৰ এনচাৰ তোমালোকে ফৰ বহিব ইউ মাষ্ট চাফাৰ ফৰ ইয়ৰ মিছডিডছ হ'ব নেক্সট কুৱেশ্যন তোমালোকে চাবা চি ৰাইটছ ডেছ হাৰ লেফ্ট হেণ্ড তো ইয়াৰ তোমালোকে খালী ঠাইটো তোমালোকে উইথ বহিব চি ৰাইটছ উইথ হাৰ লেফ্ট হেণ্ড ডি নম্বৰ কুৱেশ্যনটো হ'ল হি শ্বুড ৰিয়েলি ডেছ আৱাৰ ওন এফৰ্টছ ইয়াৰ এনচাৰ তোমালোকে অন বহিব উই শ্বুড ৰিয়েলি অন আৱাৰ ওন এফৰ্টছ ই নম্বৰ কুৱেশ্যনটো আহিলে হি হেজ ন' মানি ডেছ হিম এনচাৰ তোমালোকে উইথ বহিব হি হেজ ন' মানি উইথ হিম এক নম্বৰ কুৱেশ্যন তোমালোকে চাবা যতীন ইজ চৰি ডেছ হোৱাট হি হেজ ডান তো ইয়াৰ এনচাৰ তোমালোকে ফৰ বহিব যতীন ইজ চৰি ফৰ হোৱাট হি হেজ ডান এবাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে 2004 চনত অহা কুৱেশ্যন পেপাৰখন ভালদৰে চাবা মই তোমালোকে কৈ দিছোঁ সকলোখিনি কুৱেশ্যন এনচাৰ প্ৰিপজিশ্যনখিনি চাবা তোমালোকে এক নম্বৰ তোমালোকে চাবা ইট অলৱেজ গেটছ কুল হিয়াৰ ডেছ দ্য ইভিনিং তো তোমালোকৰ ডেছৰ ঠাইত তোমালোকক ইন বহিব ইয়াত মই তোমালোকক খৰকৈ কৈ দিছোঁ যাতে তোমালোকক মই বেছিকৈ অলপ দিব পাৰোঁ প্ৰিপজিশ্যনসমূহ তো কুৱেশ্যন তোমালোকে চাবা ইট অলৱেজ গেটছ কুল হিয়াৰ ইন দ্য ইভিনিং ইন বহিব তোমালোকৰ তাত বি নম্বৰ কুৱেশ্যন চাবা দ্য ফেমিলি আৰ অল গেডাৰিং এগেইন ডেছ খ্ৰীষ্টমাছ তো ইয়াৰ ভিতৰত তোমালোকৰ ডিউৰিংটো বহিব তোমালোকে ডিউৰিং বহাই দিবা ইয়াত দ্য ফেমিলি আৰ অল গেডাৰিং এগেইন হ'ব তাৰপিছতে ডিউৰিং খ্ৰীষ্টমাছ হ'ব চি নম্বৰ কুৱেশ্যন তোমালোকে চাবা আই ৱণ্ডাৰ ইফ ইউ কুড গেট ইট ডান তো ইয়াত তোমালোকৰ বাই বহিব বাই টুমৰো ডি নম্বৰ কুৱেশ্যন চাবা হি হেজ বিন লিভিং ইন হিজ নিউ হাউচ তো ইয়াৰ তোমালোকৰ ডেছ আছে ডেছৰ পিছত লাষ্ট উইক আছে তোমালোকৰ ডেছৰ ঠাইত বহিব চিন্স তো বাক্যশাৰী তোমালোকৰ হ'ব হি হেজ বিন লিভিং ইন হিজ নিউ হাউচ চিন্স লাষ্ট উইক ই নম্বৰ কুৱেশ্যন তোমালোকে চাবা দ্য ট্ৰেইন ডেছ দেলহি লিভছ ইন এ ফিউ মিনিটছ দ্য ট্ৰেইন ডেছ দেলহি লিভছ ইন এ ফিউ মিনিটছ তো ইয়াৰ এনচাৰ তোমালোকৰ ফৰ বহিব দ্য ট্ৰেইন ফৰ দেলহি লিভছ ইন এ ফিউ মিনিটছ এফ নম্বৰ কুৱেশ্যনটো আহিলে হোৱাই ডাজ দ্য প্ৰিফাৰ টু চিট ডেছ দ্য বেক অফ দ্য ক্লাছ কুৱেশ্যন মাৰ্ক আছে তাৰপিছত এইটো ডেছৰ ঠাইত তোমালোকে এড বহিব বাক্যশাৰী হ'ব হোৱাই ডাজ চি প্ৰিফাৰ টু চিট এট দ্য বেক অফ দ্য ক্লাছ নেক্সট কুৱেশ্যন আহিলে কিংছ ইউজ টু লিড দেয়াৰ এনিমিজ ডেছ দ্য এনিমি ইন পাৰ্চন তোমালোকৰ কুৱেশ্যন মই আকৌ কৈছোঁ কিংছ ইউজ টু লিড দেয়াৰ আৰ্মিজ ডেছ দ্য এনিমি ইন পাৰ্চন ডেছৰ ঠাইত তোমালোকৰ এগেইনষ্ট বহিব এগেইনষ্ট তো বাক্যশাৰী হ'ব কিংছ ইউজ টু লিড দেয়াৰ আৰ্মিজ এগেইনষ্ট দ্য এনিমি ইন পাৰ্চন এইবাৰ তোমালোকক 2005 চনত আহি যোৱা প্ৰিপজিশ্যনখিনি তোমালোকক ক'ম তো তোমালোকে ভালদৰে চাই ল'বা এক নম্বৰটো আহিলে আই কংগ্ৰেচুলেট ইউ ডেছ ইয়ৰ ছাকচেছ তো ইয়াৰ এনচাৰটো তোমালোকৰ অন বহিব আই কংগ্ৰেচুলেট ইউ অন ইয়ৰ ছাকচেছ বি নম্বৰ কুৱেশ্যন আহিলে জন হেজ ন' টেষ্ট ডেছ মিউজিক ডেছৰ ঠাইত তোমালোকৰ ফৰ বহিব জন হেজ ন' টেষ্ট ফৰ মিউজিক চি নম্বৰ কুৱেশ্যনটো আহিলে আই এম এষ্টনিছড ডেছ ইয়ৰ কণ্ডাক্ট তো ইয়াৰ তোমালোকৰ ডেছৰ ঠাইত তোমালোকৰ এড বহিব নেক্সটটো চাবা ডি নম্বৰ কুৱেশ্যন তোমালোকে চাবা মাই ফাদাৰ ৱাজ বৰ্ণ ডেছ আগষ্ট 15, 1947 তো ইয়াৰ এনচাৰ তোমালোকৰ অন বহিব মাই ফাদাৰ ৱাজ বৰ্ণ অন আগষ্ট 15, 1947 ই নম্বৰ কুৱেশ্যনটো দ্য শ্বিপ ইজ বাউণ্ড ডেছ ইংলেণ্ড এনচাৰটো হ'ব ফৰ দ্য শ্বিপ ইজ বাউণ্ড ফৰ ইংলেণ্ড এফ নম্বৰ কুৱেশ্যনটো আহিলে চি প্ৰেফাৰ টি ডেছ কফি এনচাৰটো হ'ব টু চি প্ৰেফাৰ টি টু কফি নেক্সট তোমালোকে যি কুৱেশ্যনটো তোমালোকে মন কৰিবা দ্য মাষ্টাৰ ফ্ৰাউণ্ড ডেছ দ্য ছাৰ্ভেণ্ট তো তোমালোকে মই আকৌ কৈছোঁ দ্য মাষ্টাৰ ফ্ৰাউণ্ড ডেছ দ্য ছাৰ্ভেণ্ট তো এইটোৰ এনচাৰ তোমালোকে নিজেই ক'বা কমেণ্টত যদিহে নোৱাৰা মই তোমালোকক কৈ দিম বাৰু গতিকে যদি তোমালোকে হ'লেও কষ্ট কৰি তোমালোকে এইটো ভালদৰে চাই লৈ মোক কমেণ্ট কৰি তোমালোকে কমেণ্ট বক্সত জনোৱা এইটো তোমালোকৰ এনচাৰটো কি হ'ব মই তোমালোকক হ'লেও দি দিম তোমালোকক কমেণ্টতে তোমালোকক মই জনাই দিম হ'লেও তোমালোকে কৈ চাবা
তো আজিলৈ ভিডিঅ'টো মানে তোমালোকৰ মাজলৈ যে 5টা পেপাৰৰ কুৱেশ্যন এনচাৰ লৈ আহিলোঁ প্ৰিপজিশ্যনখিনি ইংলিছ গ্ৰামাৰৰ। তো তোমালোকে এইখিনিকে ভালদৰে চাই ল'বা আৰু যদিহে তোমালোকৰ আৰু লাগে ভিডিঅ' তেনেহ'লে তোমালোকে মোক নিশ্চয়কৈ কমেণ্টত জনাবা। তো আজিলৈ ধন্যবাদ।